জম্মু কাশ্মীৰ, হিমাচল প্ৰদেশ, ঝাৰখণ্ড, কেৰালা সকলোতে ৰুষ্ট প্ৰকৃতি। প্ৰকৃতিৰ ৰুদ্ৰমূৰ্তি তচনচ জীৱশ্ৰেষ্ঠৰ জীৱনশৈলী। বিগত মাহত দেশৰ বিভিন্ন প্ৰান্তৰ পৰা আহিছে কেৱল দুখবৰ। জীৱশ্ৰেষ্ঠৰ ওপৰত যেন প্ৰকৃতিয়ে চলাইছে এক প্ৰকাৰ ধ্বংসযজ্ঞ। প্ৰকৃতিৰ ধ্বংসযজ্ঞত যা গৈছে জীৱশ্ৰেষ্ঠকে ধৰি পশুকুল। বিলীন হৈ গৈছে স্থাৱৰ অস্থাৱৰ সম্পত্তি আৰু অনেকৰ সপোন। জম্মু কাশ্মীৰৰ গণ্ডাৰবেল জিলাত টাৱাৰ বিস্ফোৰণৰ পিছতেই গুৰুতৰভাৱে আহত বহু লোক। টাৱাৰ বিস্ফোৰণৰ ফলত অঞ্চলটোত বিস্তৰ ক্ষয় ক্ষতি। প্ৰথমে এই দৃশ্যলৈ মন কৰক। পাহাৰৰ পৰা নামি অহা শিল মাটিৰ ঢলে এনেদৰে পুতি পেলালে বহু লোকৰ বাসগৃহ, বহুকেইখন বাহন। যাৰ ফলত বন্ধ হৈ পৰিছে যাতায়াত ব্যৱস্থা। NDRFৰ লগতে ভাৰতীয় সেনাই চলাইছে উদ্ধাৰ অভিযান। টাৱাৰ বিস্ফোৰণৰ ফলত হোৱা ভয়ংকৰ পৰিস্থিতিৰ ফলত স্তব্ধ হৈ পৰিছে জীৱন যাত্ৰা। হিমাচলৰ কথা সুকীয়া নহয়। 3 আগষ্টত হোৱা টাৱাৰ বিস্ফোৰণত 6গৰাকী লোকৰ মৃত্যু আৰু এতিয়ালৈকে 50ৰো অধিকজন লোক সন্ধানহীন। হিমাচলত টাৱাৰ বিস্ফোৰণৰ পিছতেই কৃত্ৰিম বানৰ সৃষ্টি হৈছে। আটাইতকৈ বেছি ক্ষতিগ্ৰস্ত হৈছে হিমাচলৰ কুলু জিলা। ৰামপুৰ চামেজ সংযোগী গুৰুত্বপূৰ্ণ পথত ব্যাপক ক্ষয় ক্ষতি। কুলুৰ পৰা 9গৰাকী আৰু মাণ্ডিৰ পৰা 6গৰাকী লোক সন্ধানহীন হৈ আছে। মুঠ 55গৰাকী লোকক আশ্ৰয় শিবিৰলৈ স্থানান্তৰ কৰা হৈছে আৰু 25জন লোক বিভিন্ন স্থানত আবদ্ধ হৈ থকাৰ খবৰ পোৱা গৈছে। বিগত দুদিন ধৰি ঝাৰখণ্ডতো অব্যাহত আছে ধাৰাসাৰ বৰষুণ। ধাৰাসাৰ বৰষুণৰ ফলত ৰাঁচীৰ সীতা জলপ্ৰপাত উপচি পৰিছে। ঠায়ে ঠায়ে দলং উটুৱাই নিছে বাঢ়নী পানীয়ে। কেৰালাৰ ৱায়নাডৰ কথা ভাবিবই নোৱাৰি। মাথো দমে দমে উদ্ধাৰ হৈছে মৃতদেহ। বৰ্তমানলৈকে উদ্ধাৰ হৈছে 361টা মৃতদেহ। বৰ্তমানো নিখোজ 250জনৰো অধিক লোক। বৰ্তমানো অব্যাহত আছে উদ্ধাৰ অভিযান। এইদৰেই দেশৰ প্ৰতিটো প্ৰান্তত চলিছে প্ৰকৃতিৰ সংহাৰ। এক কথাত প্ৰকৃতিৰ ৰুদ্ৰমূৰ্তিত তচনচ জীৱশ্ৰেষ্ঠৰ জীৱনশৈলী। নেশ্যনেল ডেস্ক ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট।